Hi everyone, welcome to the channel Mr AB Education. In this video I am going to discuss about the 5 basic sentence patterns. These patterns are very essential for spoken English, especially for the beginners. These patterns are very essential to know. Beginners সকলৰ বাবে এই 5 বিধ গঠন অৰ্থাৎ 5টা বেসিক সেন্টেন্স প্যাটার্ন বা গঠনৰ ধাৰণা থাকিব লাগিব। জেনাৰেলি আমি জানো যে বাক্য এটা গঠন কৰিবলৈ হলে সাবজেক্ট লাগে, ভার্ব লাগে আৰু অবজেক্ট লাগে। একচুয়ালি সাবজেক্ট আৰু প্ৰেডিকেট এটা বাক্যৰ দুটা ভাগ কৰা হৈছে সাবজেক্ট আৰু প্ৰেডিকেট। সাবজেক্টক বাদ দি বাকি গোটেইখিনি প্ৰেডিকেট, অৰ্থাৎ প্ৰেডিকেট অংশটোত নাউন থাকিব পাৰে, এডভাৰ্ব, এডজেক্টিভ এইবিলাক থাকিব পাৰে। মই ইয়াতে লিখি থৈছো সাবজেক্ট প্লাস পি অৰ্থাৎ সাবজেক্ট আৰু প্ৰেডিকেট। এটা বাক্যৰ দুটা অংশ সাবজেক্টক বাদ দি বাকিখিনি হ'ব প্ৰেডিকেট। এই প্ৰেডিকেট অংশটোত এনেকুৱা থাকিব, ভাৰ্ব থাকিব পাৰে, এডজেক্টিভ, এডভাৰ্ব, নাউন থাকিব পাৰে। এতিয়া আগবাঢ়িম মই এই গঠন কেইটাৰ এক্সাম্পল উদাহৰণ দিবলৈ চেষ্টা কৰিম এই ভিডিওটোত। যদি ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যিসকল প্ৰিয় দৰ্শকে এতিয়াও চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা নাই অতি সোনকালে সাবস্ক্ৰাইব কৰি ল'ব আৰু এনে ধৰণৰ ভিডিও পাই থাকিবলৈ অল নোটিফিকেশন বেল বুটন প্ৰেছ কৰি ল'ব। ওকে, লেটস স্টাৰ্ট। নম্বৰ 1 গঠনত আছে, নম্বৰ 1 প্যাটাৰ্ণত আছে S plus P, subject plus verb. Subject plus verb লৈ এটা সেন্টেন্স হ'ব পাৰে। Example দিছো, number 1, I go. I subject, I এটা pronoun, subject হিচাপে বহিছে। I go, I subject, go verb. Number 2, he plays. He খেলে, he subject, play verb. She reads. She subject, reads verb. Number 2 যেটো গঠন আছে subject plus verb plus object. Subject plus verb plus object. I go to market. I subject, go verb, market object. She writes a letter. She subject, writes verb, a letter, object. Number 3 এই গঠনত subject plus verb plus adjective. Here example লৈছো, he is handsome. He is handsome. He subject is verb, handsome, adjective. The cow is red. The cow subject is verb, red, adjective. Sentence to অৰ্থ হল গৰুটো ৰঙা। যিদৰে he is handsome ঠিক তেনেদৰে আৰু এটা এক্সাম্পল দিয়া যায়, she is beautiful. She subject is verb, beautiful, adjective. আমি জানো কোনো নাউনৰ দোষ, গুণ, ৰং আদি বুজোৱা শব্দবিলাকক কি কোৱা হয়? এডজেক্টিভ। হোৱাইট এটা এডজেক্টিভ হয়। এতিয়া নেক্সট নম্বৰ 4 সেন্টেন্স প্যাটাৰ্ণটো আছে subject plus verb plus adverb. Adverb. Here example law, she walks fast. তাই বেগাই খোজ কাঢ়ে। She subject, walk, verb, fast, adverb. Roman runs slowly. Roman subject, runs, verb, slowly, adverb. Number 5, subject plus verb plus noun. Subject plus verb plus noun. Subject plus verb plus noun. Or subject, verb, noun থকা sentenceৰ example লৈছো এতিয়া। I have a pen. I have a pen. মোৰ এটা কলম আছে। I subject, have, verb, a pen, noun. This is a pen. এইটো এটা কলম। This subject is verb, pen, noun. Dear learners and viewers, যদি এই কেইটা অনুশীলন কৰি থকা হয়, যদি প্ৰেক্টিস কৰা হয়, এই প্যাটাৰ্ণত যদি এটাৰ পিছত এটা কৈ বাক্য গঠন কৰা হয়, যদি আপোনালোকে এই প্যাটাৰ্ণ মতে বাক্য সজাই প্ৰতিদিনে 2-3টা কৈ বাক্য বনাই নিজে শিকি লয়, তেতে অটোমেটিক্যালি লাহে আপোনাৰ স্পোকেন ইংলিশটো ডেভেলপ হ'ব।
ইমপ্ৰুভ হ'বই যিকোনো কামেই হওক যদি লাগি থকা যায় তেন্তে সেই কামত সাকসেস আহিবই গতিকে যদি প্ৰতিদিনে প্ৰেক্টিস কৰা হয় এইবিলাক অনুশীলন কৰা হয় তেন্তে অটোমেটিক্যালি লাহে লাহে ইমপ্ৰুভ হৈ যাব আপোনাৰ স্পোকেন ইংলিশটো ওকে লগ পাম নেক্সট ভিডিঅত আজি কাৰণে ইমানতেই থ্যাংক ইউ সো মাচ টেক কেয়াৰ বাই বাই